হাই নমস্কাৰ সকলোকে স্বাগতম জনাইছো বহু দিনৰ পিছত আজি এটা ব্লগ ভিডিও লৈ আহিছো আপোনালোকলৈ আজি মই বৰ্তমান গৈ আছো মাজুলীলৈ যেতিয়া বৰ্তমান মাজুলীত ৰাস মহোৎসৱ চলি আছে আপোনালোকে গম পাইছে আজি আপোনালোককো দেখাম আৰু মোৰ লগত মোৰ চাৰিজনমান বন্ধুও যাব আমি বাইক লৈ ওলাইছো দেৰগাঁৱৰ পৰা মাজুলীলৈ আমি নিমাতীঘাট হৈ যাম নিমাতীঘাটত ফেৰীত উঠি আমি অফলামুখ ঘাটত নামিমগৈ আপোনালোকক দেখুৱাম মাজুলী কমলাবাৰীত আৰু প্ৰায় দুই তিনিখনমান ৰাস আপোনালোকক দেখুৱাম আৰু মাজুলীত সামগ্ৰিক দৃশ্য দেখাবলৈ চেষ্টা কৰিম এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আৰু এইটো হৈছে প্ৰথম ভিডিঅ' এই আমি যাবলৈ ওলাইছোঁ আপোনালোকে চাই থাকিব বন্ধুসকল এয়া আমি আহি উপস্থিত হৈছোঁ দেৰগাঁও চাৰিআলিত ইয়াতে আমি আমাৰ তিনিজন বন্ধু আহি ইয়াতে ৰৈ আছোঁ বুলি ফোন কৰিছে গতিকে আমি তেওঁলোকৰ সৈতে লগ হৈ আজি আমাৰ মাজুলী যাত্ৰাটো ইয়াৰ পৰা আৰম্ভ কৰিম আৰু আপোনালোককো লগত লৈ যাম মাজুলীলৈ চাই যাব ভিডিঅ'সমূহ এয়া আমি আহি উপস্থিত হৈছোঁ দেৰগাঁৱৰ লাখতি চাৰিআলিত ইয়াতে এটা তেল ডিপো আছে আমি প্ৰথমে বাইককেইখনত তেল ভৰাই লৈছোঁ কাৰণ আমি ইমান দূৰ যাত্ৰা কৰিম আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমি এতিয়া পাইছোঁহি যোৰহাট টাউনত পাম আৰু কিছু সময় পিছতে আৰু যোৰহাট টাউনৰ পৰা আমি নিমাতী অভিমুখে যাত্ৰা কৰিম আপোনালোকে চাই থাকক বন্ধুসকল এয়া হৈছে নিমাতী ঘাটলৈ যোৱা পথ এই পথেৰে আমি ঘাটলৈ আগবাঢ়িছোঁ ইয়াৰ পৰা প্ৰায় 10 কিলোমিটাৰমান হ'ব 8-10 কিলোমিটাৰমান হ'ব এতিয়া আমি ঘাটলৈ বুলি ৰাওনা হৈছোঁ এয়া ফাইনেলি আমি উপস্থিত হৈছোঁ নিমাতী ঘাটত ইয়াত দেখা পাইছে ইয়াত অজস্ৰ সংখ্যক লোকে আজি ভিৰ কৰিছে কাৰণ মাজুলীত ৰাস মহোৎসৱ হৈ আছে ৰাস মহোৎসৱ চাবৰ কাৰণে সকলোৱে ভিৰ কৰা দেখা গৈছে এয়া চাওক আমি ইয়াত আগতীয়াকৈ অনলাইনৰ জৰিয়তে আমাৰ টিকেট সংগ্ৰহ কৰি ৰখা হৈছে আৰু ইয়াতে টিকেটসমূহ তেওঁলোকে স্কেন কৰে প্ৰথম আৰু স্কেন কৰি আমাক নাৱত উঠিবলৈ দিয়ে ইয়াত দেখা পাইছে তেওঁলোকে টিকেটসমূহ এনেদৰে স্কেন কৰিছে আৰু স্কেন কৰি এজন এজনকৈ নাৱত উঠিবলৈ অনুমতি দিছে ভিডিঅ'টো চাই যাওক ব্ৰহ্মপুত্ৰৰ এয়া নিমাতী ঘাটত আমি উপস্থিত আছো এয়া উজ্জ্বল বৰা এয়া দীপক বৰা আছে আৰু লগতে এয়া শইকীয়া আছে কেনেকুৱা লাগিছে মজা বহুত ভাল লাগিছে মই পোনপ্ৰথমবাৰৰ বাবে আজি ফেৰীত যাত্ৰা কৰিম আমি মাজুলী অফলামুখ ঘাটলৈ গৈ আছো যিহেতু আজি আমি ৰাস উপভোগ কৰিমগে আমি আটাইকেইজনে গৈ এয়া দেখা পাইছে আমি প্ৰায় এঘণ্টা মানে আঢ়ৈটামান বজাত আমি অফলামুখ ঘাটত পামগে আমি গৈ আছো চাওক
বন্ধুসকল, ফাইনেলি আমি অফলামুখত, মাজুলীৰ অফলামুখ ঘাটত উপস্থিত হৈছোহি। এয়া দেখা পাইছে ইয়াত ফেৰী এনেদৰে ৰাখিছে, আৰু এতিয়া আমি নাৱৰ পৰা নামিম সকলো। আপোনালোকক মাজুলীৰ সকলো দৃশ্য দেখুৱাম আৰু আপোনালোকৰ ৰাসৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আপোনালোকে চেনেলটো কণ্টিনিউ চাই থাকিব, আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এয়া দেখা পাইছে নাৱৰ পৰা এজন এজনকৈ এনেদৰে নামিবলৈ দিছে, বাইকসমূহ এনেদৰে নমোৱা হৈছে, আপোনালোকে চাই যাওক। অফিচিয়েলি আমি মাজুলীত প্ৰৱেশ কৰিলোঁ। ইয়াত দেখা পাইছে ৰাসৰ কাৰণে সকলোকে উষ্ম আদৰণি জগাইছে। ইয়াত দেখিছে অফলামুখ নিমাতী ফেৰীসেৱা লিখা আছে। আমি বৰ্তমান অফলামুখত আছোঁ। ইয়াৰ পৰা আমি আজি যাত্ৰা কৰিম। আমাৰ এজন বন্ধু আছে, বন্ধুজনৰ তেওঁ নবৌৱেকৰ ঘৰ বুলি কৈছে, আমি তালৈকে যাম। তাতে আজি আমাৰ থকা খোৱাৰ ব্যৱস্থা কৰি দিছে। আমি আজি চামগুৰিত কটাম ৰাতিটো, আৰু কাইলৈ আমি গড়মূৰ কমলাবাৰীত তাত ৰাস চাবলৈ যাম, আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, ইয়াত দেখা পাইছে আজি ৰাতিৰ কাৰণে আমাৰ খানাৰ যোগাৰ এনেদৰে প্ৰস্তুত কৰা হৈছে। সঁচাকৈ মাজুলীৰ যি আতিথ্য সেয়া মানিব লাগিব। মাজুলীৰ মৰম সঁচাকৈ কেতিয়াও পাহৰিব নোৱাৰি। ইয়াত দেখা পাইছে ইয়াত তেওঁলোকৰ পুখুৰীৰ মাছ আজি আমাক খুৱাব। আপোনালোককো দেখুৱাম আমাক কি কি খুৱাইছে আজি, আপোনালোকে চাই থাকিব। সকলোবিলাক মানুহে ভাল, আমি গ'লোঁ বনগাঁও টাউনতো দেখিলোঁ, খুব এগৰাকী মহিলাই খুব সুন্দৰ আতিথ্য কৰিছে হোটেল এখনতে, ভাল লাগিছে। সকলো আহিব ইয়ালৈ মাজুলীলৈ, খুব ভাল লাগিব। মাজুলীৰ মৰম কেতিয়া পাহৰিব নাই, মাজুলীৰ মৰম কেতিয়া পাহৰিব নাই। ইয়াৰ পাছত আমি এতিয়া দক্ষিণ পাটত ৰাস চাবলৈ যাম, কালিলৈ আমি কমলাবাৰীলৈ যাম। বন্ধুসকল, ইয়াত দেখা পাইছে আজি আমাৰ ৰাতিৰ আহাৰ খুব সুন্দৰকৈ তেওঁলোকে আমাৰ কাৰণে প্ৰস্তুত কৰিছে। মাছ আছে, মাছৰ লগত ফুলকবিৰ আঞ্জা। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব। নেক্সট আৰু মাজুলীৰ ভিডিঅ' আহি আছে, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।